back to my channel Jelumani Vlogs. And kumusta nga pangam? Aro aji moi ulaiso kobale thumbnail to sai apnaloke gome paise sake moi koba goy aso kot goy aso hetu dehi pase na guys. To tat goy palai ke apnaloke video to sai thakibo aro moi okole jana mor logor joni goise mane mor roommate joni ahi lage aro tai nasile tase ahi lage aro ami dui jon ekeloge jam. I বহুত দিন হৈ গ' ব্লগ নাই বনোৱা তো তাৰ কাৰণে মানে মানু দেখিলে মানে লাজ পাই যাও মই হি যে কমার্স কলেজৰে যাইছ নে আমি গৈ আছো কমার্স কলেজ সাইডে মানে হেৰু সাইডে পিজিটো আছে তো তাতে আমি গৈ আছো ইমান হৰু ৰাস্তাটো গাড়ী অহা যোৱা কৰিয়ে থাকে ইমানে ভিৰ ইমানে হাল্লা বাবা এই কলেজটো পালো মানে আমি আহি পালো আৰু বাজনী প্ৰসাদ আনিবলে মানে পূজা কৰিছিলে তাৰ কাৰণে প্ৰসাদ আনিবলে বাহিৰ গ'ল আৰু ৰুম কেটা মই অকণমান দেখাই দিওঁ আৰু পিজিটোৰ নাম হৈছে সেৰেনিটি পিজি আৰু এয়া ইয়াতে পূজা কৰিছিলে মানে আৰু এটো মেবি সিঙ্গল নহয় ডাবল রুম হবো ইয়াৰ এটা বেড আছে তাৰপিছতে কোট কোট এই তাৰ এটা বেড দিব পাৰিব ভাল আছে আৰু মই রুম কেটা ইয়া দেখাম এই মানে ইয়াত এতিয়া ভালকে বনোৱা নাই ইয়া পার্টিশন কেটা লগাই আছে আমাৰ পায়ো খাইলে প্ৰসাদ আৰু বাই আনি আছে প্ৰসাদটো খাই লম তাৰপিছতে ঘৰলে যাবগে লাগিব মানে ঘৰ বুলে সৰি PG আৰু এফালে বা প্ৰকাশ আৰু এয়া হৈছে আমাৰ সেৰেনিটি কসম ন মই ইমান দীঘল হৈ যাকে আমাৰ মালিকজনী তাই খুলিছে তো আপোনালোকে যদি বিচাৰে পিজি থাকিবলৈ এইটো আমাৰ কমার্স কলেজৰ গুৱাহাটী কমার্স কলেজৰ ওচৰত আছে তাৰপিছতে আপোনালোকে আহিব পাৰিব থাকিব পাৰিব পইচা দিব লাগে অবভিয়াসলি পিজি হয় তাৰপিছত ধুনীয়া আছে পিজিটো তাৰপিছত টেৰেচ আছে টেৰেচটো আপোনালোকক মই দেখাব পৰা নাই কাৰণ বাল্ব দিয়া নাই তাতে টেৰেচটো বহুত ধুনীয়া আছে জেগা আছে আৰু ওপৰলৈ যাব দিছে ন তাৰ কাৰণে ভাল আমাৰো যাবই নিদিয়ে মিনাৰী মিনতিক ভাবিছো কি আজি ইয়াতে এৰি থৈ যাওঁ থাকিবি নেকি তই এক কাম কৰিবি এইটো পিজিত তই বাচন ধুই থাকিবি আৰু লোকেশ্যন যদি বিচাৰে মই দি দিম তাৰপাছতে কণ্টেক্ট কৰিব পাৰিব মই নাম্বাৰ দি দিম আৰু বহুত ভাল আছে ফ্ৰী ৱাইফাই আৰু কি কয় নন ভেজ ছেভেন ডেজ মানে নাম্বাৰত আপোনালোকে কল কৰি পেলাই কণ্টেক্ট কৰিব পাৰিব এবাৰজনী মানে কাম চলি আছে মিষ্ট্ৰিকেইটা কাম কৰি আছে তাৰ কাৰণে বহুত বিজি অঁ খা আৰু প্ৰসাদ আমি প্ৰসাদটো খাইলোঁ মই আহি পালোগে ৰুম বহুত ভাগৰ লাগিলে তাৰ পৰা ইয়ালৈ আহোঁতে পুৰা দল দল হৈ গ'লোঁ মুখখনো ধোৱা নাইগৈ মই অকণমান আগতে মই আহি পালোগে তাৰপিছতে ভাত লোৱা টাইম হৈ গ'ল মই এইটো চেঞ্জে কৰা নাই এতিয়ালৈকে মানে ভাগৰ লাগি আছে ভাতটো এয়া ল'লোঁ আৰু তাৰপাছতে অকণমান পাছত খাম বহুত ভাগৰ লাগিছে কোনোবা মানে গোটেই গাটো বিষাইছে ভিক চিক্স লগাই পেলাই মৌ চৌ লগাই পেলাই আৰামছে শুই যাম কি বহুত টোপনি লাগিছে নাই মোৰ কিবা পঢ়িবও আছে পঢ়ি ল'ব লাগিব লিখিবও আছে লিখিব লাগিব তাৰপাছতে শুই যাম আজি জলদিকৈ হ'ম ভাগৰ বেছি লাগিছে মোৰ আৰু গাইজ আকৌ এবাৰ কৈ আছোগৈ এইটো পিজি যদি আপোনালোকে থাকিব বিচাৰে কি চানমাৰিত আছে ফ্ৰেংকফিনৰ পৰা দূৰ নহয় কমাৰ্চ কলেজৰ ওচৰত কমাৰ্চ কলেজৰ পৰা অকণমান আগফালে গৈ পেলাই আণ্টি শ্ব বুলি মেখেলা চাদৰ দোকান এটা আছে সেইটো পাৰ হৈ পেলাই ৰাস্তা এখনত সোমাই যাব লাগে তাতেই
তাতে মানে ফোন করলে মানে আপনাদের পাই যাব যদি থাকে তো হ্যাঁ আর পিজি তোর নাম হয়েছে সেরেনিটিস পিজি মানে নতুন কি খুলিছে তো গাইস লাভ ইউ সো মাচ আর সাবস্ক্রাইব করে দেব মরম দিব এই মোর রুমমেটজনী চাই আছে তার কারণে মানে এক্সপ্রেশন দিছো